জুনমণিৰ আত্মাৰ শান্তিৰ কামনাৰে সম্পন্ন হল আদ্যশ্ৰাদ্ধৰ। নাম প্ৰসংগৰে আত্মাৰ সদগতি কামনা কৰিলে আত্মীয় পৰিয়ালবৰ্গ তথা সমগ্ৰ ৰাজ্যবাসীয়ে। জুনমণি আহিব বুলি যেন এতিয়াও বাট চাই আছে মৰমৰ কুকুৰটোৱে। মাতৃৰ সেমেকা চকুত পৰিস্ফুট হৈছে বিষাদ। জুনমণিবিহীন পোন্ধৰটা দিন। হয়, আজি আমি উপস্থিত হৈছোঁ এই জুনমণিসকলৰ বাসগৃহত, যিহেতু আজি হৈছে আদ্য শ্ৰাদ্ধ। ষোল্ল মে দিনা এক দুৰ্ঘটনা নে সেয়া আচলতে পৰিকল্পিত হত্যা এতিয়াও ক'ব পৰা হোৱা নাই। সকলো দাবী উত্থাপন কৰিছিল যে সেয়া পৰিকল্পিতভাৱে হত্যা কৰা হৈছিলে জুনমণি ৰাভাক। আৰু আজি ষোল্ল মে'ৰ পৰা আজি হৈছে জুনমণি ৰাভাৰ আদ্য শ্ৰাদ্ধ। আজি আমি উপস্থিত হৈছোঁ সেই জুনমণি ৰাভাৰ বাসগৃহত। এক শোকাকুল পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ভাগি পৰিছে মাতৃ সুমিতা ৰাভা, দুখত ভাগি পৰা পৰিলক্ষিত হৈছে। মই সমগ্ৰ দৃশ্যাংশ দেখাব চেষ্টা কৰিম কিদৰে আজি অনুষ্ঠিত হৈ আছে। মই কি ক'ম এতিয়া, মইতো সদায় সেইখিনি কৈয়ে আছোঁ, যিখিনি ক'বলগীয়া আছে মোৰ কথা, সেইখিনি কথা একো আগবঢ়াই নাই, দুখীয় ধৰা পৰা নাই, একো মোক চৰকাৰৰ বিষয়ে কোনো বিষয়াই খবৰো ল'ব অহা নাই। হা, চি আই ডিও তদন্ত কৰিব দিছিলোঁ, সেইটোও একো গম পোৱা নাই, কিমান দূৰ আগবাঢ়িছে, কি হৈছে কি নহৈছে একো গম পোৱা নাই। আৰু এতিয়া চি বি আই তদন্ত দিম বুলি কৈছে, এইটোও কৰা নাই, সেইটো কৰাবলৈ আগবাঢ়িছে নে নাবাঢ়িছে তেওঁলোকে জানে। তাৰপিছত হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেওঁ আজিলৈকে মই একবাৰো নেদেখিলোঁ, মোৰ চোতালত নেদেখিলোঁ। সৰু সুৰা কামতে তেওঁ আগবাঢ়ি যায়, কিন্তু মোৰ ঘৰত মোৰ তেওঁলোকৰে আৰক্ষী বিষয়াসকলৰ লগত কাম কৰা ছোৱালী এজনী হেৰাই গ'ল, তেওঁতো একদিনো দেখা দিব নাহিলে। সেইটো কাৰণে বহুত দুখিত, বহুত বেয়া লাগিছে সেইটো কাৰণে। চৰকাৰৰ ফালৰ পৰা বা আৰু পুলিচৰ উচ্চ পদস্থ কোনো বিষয়া আজিলৈ এতিয়ালৈকে উপস্থিত হোৱা নাই। আমাৰ দল সংগঠন, আমাৰ ৰাভাৰ যিমানকেইটা দল সংগঠন আছে, অসম জাতীয় অসম যুৱ মঞ্চ, তাৰপাছত বিভিন্ন ধৰণৰ বড়ো সম্প্ৰদায়ৰ যিখিনি দল সংগঠন, তেওঁলোক আহিছে, কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো অহা নাই এতিয়ালৈকে। এতিয়াও ন্যায়ৰ অপেক্ষাত জুনমণিৰ পৰিয়াল। আদ্যশ্ৰাদ্ধৰ দিনটোত এজনো আৰক্ষী বিষয়া উপস্থিত নহ'ল জুনমণিৰ বাসগৃহত, নাহিল এজনো মন্ত্ৰী বিধায়ক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰো আহৰি নাই এপাত দেখা দিবলৈ। ন্যায় পাবনে জুনমণিয়ে? মুকলি আকাশৰ তলত ঘূৰি ফুৰা অপৰাধী কেতিয়া ৰঙাঘৰৰ আলহী হ'ব? উদং হৈ পৰা জুনমণি ৰাভাৰ মাতৃৰ বুকুখনে তেতিয়াহে শান্তিৰ উশাহ ল'ব পাৰিব যেতিয়া অপৰাধীয়ে উচিত শাস্তি লাভ কৰিব। অতি ৰহস্যজনক আৰু অতি মৰ্মান্তিক গতিকে আজি ৰাজহুৱা শ্ৰাদ্ধ, তেওঁৰ আত্মাৰ সদগৃহ মই কামনা কৰিছোঁ। ইতিমধ্যে অসমত ৰাইজে আহ্বান জনাইছে, ৰাভাজীতো সকলো সংগঠনে আহ্বান জনাইছে, আৰু মই নিজেও আহ্বান জনাইছোঁ মাতৃ মিডিয়াৰ যোগেদি, যে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি যে এই কথাটো একদম নিৰপেক্ষ তদন্তটো হ'ব লাগে। চি বি আইলৈকে একে স্বতন্ত্ৰ বুলি কোৱা হৈছে, চি বি আইক অসম চৰকাৰৰ দ্বাৰাও এটা তেওঁ টানি অনুৰোধ কৰিব লাগে, যিমান এজ এল এজ পচিবল এই কেছত চি বি আই তেখেতে চমজি লয়। আৰু এইকাৰণে চি বি আই দ্বাৰা তদন্ত কৰাটো প্ৰয়োজন, কাৰণ এজন গৃহ বিভাগৰ এজন উপ পৰিদৰ্শকৰ যেনে এজন বিষয়া, যে তেওঁৰ মৃত্যুটো যদি প্ৰকৃত কাৰণ যদি ৰহস্য উদঘাটন নহয়, তেতিয়া অসমৰ সাধাৰণ মানুহৰ, সহজ সৰল মানুহৰ মৃত্যু যে সহজলভ্য হ'ব সেইটো প্ৰমাণিত হৈ যাব। গতিকে সেইকাৰণে চি বি আই কৰিব লাগে। আৰু অসম ৰাইজৰ যি দাবী, আৰু আজিৰ তাৰিখত অসমৰ পুলিচ বিভাগ যদি নিৰপেক্ষ স্বচ্ছতা সেইটো যদি প্ৰমাণ কৰিবলগীয়া হয়, তেতিয়াহ'লে চি বি আইৰ দ্বাৰা প্ৰকৃত ৰহস্য উদঘাটন কৰিলে সেইটো প্ৰমাণিত হ'ব। খুব সঁচাকৈ মানে দুখৰ কথা, ক'বলৈ ভাষা নাই। মই ডিব্ৰুগড়ৰ পৰা আহিছোঁ, আমি সদৌ অসম মহিলা সাংবাদিক সন্থাৰ পৰা, আমি তেওঁক অকণমান শ্ৰদ্ধাঞ্জলি জনালোঁ। সঁচাকৈ এটা বৰ মৰ্মান্তিক ঘটনা। সত্য নে আত্মহত্যা এই বিষয়ে আইনে যি প্ৰক্ৰিয়া চলাইছে তেওঁলোকে তদন্ত কৰিব, তদন্তমতে আমিতো আইনৰ ঊৰ্ধত নহয়। আমি যিহেতু আজি পৰিয়ালটোত
সহভাগী হয়েছো দুখর। এইটাই কম আসলতে সত্য জয় হব লাগে, যেটু সত্য সেটু সচাক উৎখাত হব লাগে। আর এই সমাজত যাতে এনেকুয়া ঘটনা যেহেতু অসম আরক্ষী মাজত আৰু যাতে নহক সেয়া কামনা করছো। জুনমণি মাতৃক দেখি মই বহুত মানে দুখ পাইছো। তেও বারে বারে কৈছে যে আমার ঘরের একমাত্র আয়র মানে পথ আছিলে জুনমণি, আর জুনমণি না থাকাত এতিয়া আমি দিখারা হয়ে পড়ছো। সেইকাৰণে মই বিশেষ একো নকও, জুনমণির মানে মৃত্যুর একটা উচিত তদন্ত হব লাগে, জুনমণিয়ে ন্যায় পাব লাগে, এই মই বিচাৰিছো। যেনেকে হত্যাকাণ্ড বলে সবে কই আছে সেটাও হব পাৰে বা মানে দুর্ঘটনাও হব পাৰে, মানে উচিত তদন্ত হব লাগে, তদন্ত সোনকালে করক সরকারে অনুরোধ। ক্যামেরাত বিতুপনের সহযোগত আস্মিতা ভূঁয়া, এনিটাইম 24। এখন গাড়ির প্রয়োজন, চারিচুকীয়া বাহন এখন লওয়ার নিশ্চয়কৈ মন। যদি আপনার বাজেট কম তেন্তে আপনার কাষত আছে অন্য এক অপশন, আপনার কাষত আছে ব্যবহৃত কারর ডিলার। মটর্স যত থাকিব উন্নত মানের লগতে আপনি মনে বিচার গাড়িখন, যত থাকিব সেল পার্সেস রিফাইন্যান্স এক্সেঞ্জ ইন্সুরেন্সকে আদি করে সকলখিনি সুবিধা। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক ইউডি মটর্সত। ঠিকনা বরবারী VIP রোড 6 মাইল গুয়াহাটি, পিনকোড 7 8 1 0 3 6, যোগাযোগ নম্বর 9 8 5 4 1 2 8 3 3 8 অথবা 8 6 3 8 1 1 6 7 8 1 অথবা 7 00 2 7 1 3 5 9 4।